গুড মৰ্ণিং এভৰিৱান, এতিয়া মই আছোঁ ইয়াৰ ইউটিউবৰ লগত। লকডাউনৰ সময়ত এৰিবলৈ হ'ল বন্ধুৰ লগত সহপাঠীৰ লগত থাকি সেয়ে কৰোঁ বুজি আছোঁ। গতিকে ক'লোঁ অসমৰ সম্পদ নৱপ্ৰজন্মই জানিবলগীয়া, আৰু আমাৰ মাহঁতেও পলু পুহিছিলে সেয়েহে পলু জ্ঞান আছে। পলুৰ লগত প্ৰায় 5-6 বছৰীয়া এটা ভাল প্ৰশিক্ষণ লোৱা অভিজ্ঞতা আছে। ৰাজাবাইৰ ত্ৰিবেণীত পলু লৈছিলোঁ, পলুৰ কাৰণে প্ৰশিক্ষণ লৈছিলোঁ। এয়া পাত মজবুত কৰি ৰাখিছোঁ, এয়া পাত, গতিকে এয়া পকা আহিছে, এয়া পকা আহিছে, ইয়াত অকণমান ভৰাই ৰাখিছিলোঁ, ইয়াৰ পৰা লাভ কৰিব ৰখাইছিলোঁ। গতিকে আমি সকলোৱে পলুৰ জ্ঞান লোৱাৰ ক্ষেত্ৰত শিশুসকলক চিনাক্ত কৰি দিয়াৰ ক্ষেত্ৰত আমাৰ সকলোৰে কৰ্তব্য, এই আমি অনুভৱ কৰিছোঁ। এনেধৰণৰ পলু পালন কৰি যথেষ্ট স্বাৱলম্বিতা হোৱাৰ পথ প্ৰাপ্ত আছে, আমি সকলোৱে কাম কৰিব লাগিব। আৰু পলুটো বিশেষ অকল কাপোৰেই নহয়, সু খাদ্য মাছ মাংসতকৈ পলুটো বহুত মানে পুষ্টিকৰভাৱে উপযোগী। আমাৰ ইয়াত মহিলা কিছু বিদেশখন তেখেতে নিজে প্ৰডাক্টৰ পলু কৰিছিলে, আৰু তেখেতে আমি 92-93 চনত পলুৰ প্ৰশিক্ষণ লৈছিলোঁ যদিও পাহৰি গৈছিলোঁ। মোৰ সেই বিবেকচন মহোদয়ে পলু পালনত অকণমান সহায় কৰিলে, সেইখিনি অলপ অসুখ হৈছে কুমলীয়া পাঠানে, যেনেকৈ আমি আই চি ইউত আছিলোঁ, আৰু এখন আৰু অসুখ আৰু এইখিনি বিশেষকৈ অলপ অসুখ হৈ পেলাই মৰি গৈছে। গতিকে এয়া আকৌ প্ৰস্তাৱ কৈছোঁ যে ৰাখিবলৈ কাম পলুৰ ক্ষেত্ৰত অভিজ্ঞতা থাকিব লাগিব, যদি অভিজ্ঞতা নাথাকিলে পলু পালনত যথেষ্ট অসুবিধা হ'ব। এয়া আমি কোনো চৰকাৰৰ সুবিধা লোৱা নাই, ঘৰৰ ৰুম এটাকে আদৰি কৰি লৈ সেইবোৰ আপোনালোকে পাই লৈছোঁ। সেই বিভাগীয় কৰ্তৃপক্ষই এনেধৰণৰ সুবিধাসমূহ চাই আমাদেৰে শিক্ষিত নিবনুৱাসকলক উৎসাহিত জনাব বুলি আমি অনুৰোধ জনাইছোঁ। কাৰণ আমি নৱপ্ৰজন্মৰ শিক্ষিত যুৱকসকলক পলুকৰতে আকৰ্ষণ আৰু মহিলাসকলক আত্মসহায়ক গোটবিলাক আছে, সেইসকলকো পলু পালন কৰি কাপোৰ দিয়া সম্পদ ভাগ জীয়াই ৰাখিবলৈ অনুৰোধ।